এখন ব্যতিক্রমী কর্মশালা। গৰমৰ বন্ধত নগাঁৱৰ কুমাৰগাঁৱত হৈছে এইখন কৰ্মশালা। কিন্তু কিয় এইখন কৰ্মশালা বিশেষ? নগাঁৱৰ নুনৈ অঞ্চলৰ চম্পাৱতীপৰীয়া সাংস্কৃতিক গোষ্ঠীয়ে শিশুসকলক অভিনয়ৰ প্ৰশিক্ষণ দিয়াৰ বাবে আয়োজন কৰিছে এইখন কৰ্মশালা। প্ৰতিদিনে এজন ন ন জনপ্ৰিয় অভিনেতাই প্ৰশিক্ষণ দিছে শিশুসকলক। প্ৰশিক্ষাৰ্থীৰ ব্যাপক সমাগম হোৱা হেতুকে অডিশ্যন লৈ কৰিব লগা হৈছে বাছনি। এই বিনামূলীয়া অভিনয় আৰু নৃত্য কৰ্মশালাখনলৈ দাঁতি কাষৰীয়া সকলো অঞ্চলৰ পৰা ঢাপলি মেলিছে শতাধিক অংশগ্ৰহণকাৰীয়ে। নগাঁও জিলাৰ মাজমজিয়াৰ পৰা নিচেই ওচৰত হলেও সাংস্কৃতিক পথাৰখনত কিছু পিছ পৰি ৰোৱা ননৈ অঞ্চলত চম্পাৱতীপৰীয়া সাংস্কৃতিক গোষ্ঠীটোৱে হাতত লোৱা এই অভিনৱ পদক্ষেপক এতিয়া শলাগ লৈছে বহুজনে। উল্লেখযোগ্য যে এই ননৈ অঞ্চলতেই প্ৰখ্যাত এংলো আছামিজ ডিক্সনেৰীৰ প্ৰণেতা বুধীন্দ্ৰনাথ দিহিলিয়াল ভট্টাচাৰ্যৰ দৰে মনীষীয়ে জন্মলাভ কৰাৰ লগতে এই অঞ্চলতেই জন্মলাভ কৰিছে আন বহু লেখক অভিনেতাই। নীলয় ভট্টাচাৰ্যৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।